কুৰুক্ষেত্ৰ মহাসমৰণো আচল উদ্দেশ্য কি? ককাই ভাইৰ মাজত সম্পত্তিক লৈ লগা যুদ্ধ নহয় জানো? দাদা, কুৰুক্ষেত্ৰ, মই মানে সিহঁত দুজনীক স্কুলৰ পৰা কোনে আনিব সেইটো খবৰ ল'বলৈহে ফোন কৰিছিলোঁ। হয়নে? আনকালে দেখোন ঘৰৰ পৰা ওলাই গ'লে একো খবৰেই নাথাকে। আজিকালি দায়িত্ব জ্ঞান বাঢ়িছে দেখিছোঁ। আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 বজাত।